হেল্ল' ফ্ৰেণ্ড আপোনালোকে মানিবলৈ টান পাব বা আপোনালোক আচৰিত হ'ব ময়ো প্ৰথমতে আচৰিত হৈছিলোঁ এতিয়া মই যেতিয়া ছাৰ্ভিচ ল'লোঁ লোৱাৰ পিছতহে গম পালোঁ যে কি বস্তু এইটো আহিছে মই আপোনালোকক আজি মোৰ এটা আইডি খুলি দেখুৱাম ইয়াত কেনেকৈ কি প্ৰফিট আহে এবাৰ মই আপোনালোকক দেখুৱাই দিয়াছোঁ মই এই আইডিটো খুলিছোঁ এই আইডিটো মই কেতিয়া ৰেজিষ্টে ৰেজিষ্টাৰ কৰিছিলোঁ বা ইয়াত ৰিচাৰ্জ কৰিছিলোঁ প্ৰথমতে মই সেইটো দেখুৱাই ল'ম মই ইয়াতে ৰিচাৰ্জ কৰিছিলোঁ সাতাইছ দুই দুহেজাৰ পঁচিছ আজি হ'ল পঁচিছ তাৰিখ সাতাইছৰ পৰা সাতাইছ আঠাইছ দুদিন আৰু পঁচিছে দুই সাতাইছ দিন এই আইডিটো কৰা মোৰ আজি সাতাইছ দিন হৈছে এতিয়া মই সাতাইছ দিনত কি ইনকাম পালোঁ আৰু ইয়াত যিবিলাক ইনকাম চাৰ্ট দেখুৱাই দিয়া আছে প্ৰকৃততে সেই ইনকামটো অতি সহজতে পাব পাৰিম মই সাতাইছ দিনত কিমান ইনকাম পালোঁ আপোনালোকক মই দেখুৱাই দি আছোঁ এতিয়া এইটো মোৰ আইডি মই কিমান এতিয়ালৈকে মই উদ্ধ কৰিলোঁ ঊনৈছশ টকা দুহেজাৰ বাৰশ আঠ টকা মই ৰিচাৰ্জ কৰিছিলোঁ ট'টেল এচেছ এতিয়া বৰ্তমান মোৰ একাউণ্ট ৱালেটত জমা আছে ছয় হাজাৰ দুশ বাষষ্ঠি টকা ছয় হাজাৰ দুশ বাষষ্ঠি টকা আৰু ঊনৈছশ টকা যদি মই এই ঊনৈছশ টকা উলিয়ালোঁহেঁতেন তেতিয়াহ'লে ইয়াতে মোৰ এতিয়া নাই বোলো দহ হাজাৰ টকা হ'লহেঁতেন অৰ্থাৎ এমাহ হোৱা নাই এমাহ নহওঁতে মই কিমান টকা উপাৰ্জন কৰিছোঁ ইয়াত তাৰমানে এনেকুৱা আছে এতিয়া মানুহে বিশ্বাস কৰিবলৈ টান পাব কিন্তু প্ৰকৃততে যদি এবাৰ বিশ্বাস কৰি লয় তেতিয়াহ'লে আপোনালোকে ভাবিব বস্তুটোনো কি বা ইয়াত এনেকুৱা ইনকাম দিব পাৰে নে কিয় দিছে তাৰ কাৰণটো আপোনালোকে যেতিয়া ইয়াত ফিল্ডত নামি যাব তেতিয়া গম পাই যাব এতিয়া মই কেনেকুৱা ইনকাম ধৰা মই বাৰশ আঠ টকা ইনভেষ্ট কৰিলে কিমান টকা ইনকাম হয় মই সেইটো এখন চাৰ্টৰ সহায়ত দেখুৱাই দিম কিন্তু তাৰ আগতে মই কৈ লওঁ মই যে ইমান টকা পাইছোঁ পোৱাৰ এটা কাৰণ আছে এনেই ইমান টকা তাৰমানে পঁচিছ দিনত নাপায় বাৰশ আঠ টকা পঁচিছ দিনত পাঁচ হাজাৰমান টকা হয়গৈ কিমান হয় মই সেইটো চাৰ্ট এখনত মই দেখুৱাই দি আছোঁ এখন চাওক আপোনালোকে এতিয়া এই চাৰ্টখনত ত্ৰিছ দিনত আপোনাৰ ইনকাম হ'ব পাঁচ হাজাৰ দুশ একৈছ টকা এই চাৰ্টমতে পায়েই আছে এতিয়ালৈকে যিবিলাকে জইন কৰিছে বা বিশ্বাসত লৈছে সিহঁতে এইদৰে ইনকামটো পাবলৈ সক্ষম হৈছে ঠিক তেনেকৈ ষাঠি দিনত আপোনাৰ ইনকাম হ'ব কিমান বাইছ হেজাৰ পাঁচশ চৌষষ্ঠি টকা ঠিক তেনেকৈ নব্বৈ দিনত আপোনাৰ ইনকাম হ'ব ন সাতানব্বৈ হাজাৰ পাঁচশ বাইছ টকা আৰু এশ বিছ দিনত আপোনাৰ ইনকাম হ'ব চাৰি লাখ একৈছ হাজাৰ চাৰিশ চিৰাশী টকা এই পইচাটো আপোনালোকে কি কৰিব পাৰে যদি ইয়াত ইচ্ছা কৰে কোনো কাকো জোৰ নকৰে আপোনালোকে যদি পইচা ল'বলৈ ইচ্ছা কৰে তেতিয়াহ'লে আপোনালোকে ইয়াতে জইন কৰি লওক জইন কৰি উঠি আপোনালোকে পোন্ধৰ দিনৰ পিছত আপোনাৰ যিটো জমা থৈছিল জমা থোৱা ধনটো পঁচিছশ টকা হ'ব অৰ্থাৎ পোন্ধৰ দিনত মই দেখুৱাই দিছোঁ আপোনাৰ পোন্ধৰ দিনত পোন্ধৰ দিনত কিমান হ'ব আপোনাৰ এইটো পোন্ধৰ দিন দুহেজাৰ পাঁচশ এঘাৰ টকা হ'ব আপুনি বাৰশ আঠ টকা এৰি উঠি আপুনি বাকীখিনি কি কৰি ল'ব পাৰে উৰ্ধ কৰি ল'ব পাৰে লোৱাৰ পিছত বাকীখিনি আপোনালোকে থাকিবলৈ দিয়ক দিয়াৰ পিছত আপোনালোকে দেখিব ইনকাম পায় নে নাপায় আৰু যিসকলে ধৰা এইটো আচৰিত পায় যিবিলাকে বিশ্বাস নকৰে কিছুমানে এনেকুৱা হয় এনেকুৱা টকা দিব পাৰেনে কিন্তু আমিও অবিশ্বাসত আছিলোঁ কিন্তু যেতিয়া আমি ইয়াত জইন কৰিলোঁ কৰি গম পালোঁ যে প্ৰকৃততে সেনেধৰণে পইচা দিছেই আৰু ইয়াত উৰ্ ইজি অতি সহজতে উদ্ৰ হৈ যায় আপুনি তিনিশ টকাৰ পৰা উদ্ৰ কৰিব পাৰে গতিকে কোনো সদাশয় ব্যক্তিয়ে যদি ইয়াত জইন কৰিব বিচাৰে তেতিয়াহ'লে মই ডিছক্ৰিপশ্যনত লিংক দি দিম সেই লিংকত গৈ আপোনালোকে জইন কৰিব পাৰিব আৰু মই ফোন নাম্বাৰো দি দিম যদি কোনোবাই জানিব বিচাৰে তেতিয়াহ'লে ফোনত মোক কল কৰি জানিব পাৰিব ধন্যবাদ